here we have a majestic liftoff of LVM3 M4 rocket carrying India's prestigious Chandrayaan 3 spacecraft. Speed to tracking. Every Indian witnessing the launch live is content with the feeling. Spectropolarimetry of habitable planet. Namaskar, bishesh samprochar masul apnalok swagatam moi pranchal. Obohihot haju hobor hol. Chandrayaan 3-r soft landing or babe. ঠিকেই শুনিছে আপোনালোকে সফট লেণ্ডিঙৰ বাবে এতিয়া আমি সকলো সাজু হ'বৰ হ'ল চন্দ্ৰযান তিনিয়ে ইতিমধ্যেই নিজৰ কক্ষপথৰ যি পৰিভ্ৰমণ সেয়া প্ৰায় সম্পূৰ্ণ কৰিছে আৰু 100 কিলোমিটাৰ কক্ষপথত ইতিমধ্যেই চন্দ্ৰযান তিনি প্ৰৱেশ কৰিছে আৰু যি চন্দ্ৰযান তিনিৰ এই যাত্ৰাপথ আছে সেই যাত্ৰাপথৰ বহুকেইটা নতুন নতুন খবৰ আপোনালোকৰ বাবে দিব বিচাৰিছোঁ কাৰণ প্ৰপালচন মডিউল আৰু লেণ্ডাৰ মডিউলৰ বিভক্তকৰণ প্ৰক্ৰিয়া 17 আগষ্টত আৰম্ভ হ'ব আগষ্টক সেই বিশেষ দিনটো বৃহস্পতিবাৰ গুৰুবাৰ বুলি যাক আমি ভাৰতীয়সকলে বিশ্বাস কৰোঁ বৃহস্পতিবাৰ আৰু সেই গুৰুবাৰৰ ভাল দিনটোতেই অৰ্থাৎ 17 আগষ্টতেই প্ৰপালচন মডিউল আৰু লেণ্ডাৰ মডিউলৰ বিভক্তিকৰণ প্ৰক্ৰিয়া হ'ব এই বিভক্তিকৰণৰ পাছতেই লেণ্ডাৰ মডিউলৰ গতি একেবাৰে হ্ৰাস কৰি দিয়া হ'ব বা শূন্য কৰি দিয়া হ'ব ইতিমধ্যে এই সন্দৰ্ভত মই পূৰ্বৰ ভিডিঅ'ত আপোনালোকক বিস্তাৰিত ওপৰত কৈছোঁ কিন্তু আজি আৰু সেইহতীয়া কিছু আপডেট দিব বিচাৰিছোঁ 384,400 কিলোমিটাৰ পৃথিৱীৰ পৰা চন্দ্ৰৰ দূৰত্ব এই দূৰত্ব অতিক্ৰম কৰি অৱশেষত চন্দ্ৰৰ নিচেই কাষ চাপি গৈছে চন্দ্ৰযান তিনি যিটো আমাৰ বাবে গৌৰৱৰ বিষয় আৰু এতিয়া সেই ক্ষণটো আহি উপনীত হৈছেহি য'ত 100 কিলোমিটাৰৰ কক্ষপথত চন্দ্ৰযান তিনিয়ে ইতিমধ্যে প্ৰৱেশ কৰিছে আৰু 17 আগষ্টত প্ৰপালচন মডিউল আৰু লেণ্ডাৰ মডিউলৰ বিভক্তিকৰণ প্ৰক্ৰিয়া হ'ব তাত সহায় লোৱা হ'ব কণ্ট্ৰল ব্ৰেকিঙৰ কণ্ট্ৰল ব্ৰেকিং আৰু বিশেষকৈ থ্ৰেছহোল্ড ব্ৰেকিং বুলি ক'লে আপোনালোকে অলপ ভালদৰে যদি বৈজ্ঞানিক দৃষ্টিভংগীত চায় সেই থ্ৰেছহোল্ডেই একমাত্ৰ এই কক্ষপথবোৰৰ পৰিভ্ৰমণত চন্দ্ৰযান তিনিক সহায় কৰি আহিছে যি থ্ৰেছহোল্ড নিয়ন্ত্ৰণ হয় ইছৰোৰ ভাৰতত থকা শ্ৰীহৰিকোটাৰ কক্ষৰ পৰা ইয়াৰ পৰা নিয়ন্ত্ৰণ হয় আৰু সেই থ্ৰেছহোল্ডে কাম কৰে চন্দ্ৰযান তিনিক সেই থ্ৰেছহোল্ডে গতি প্ৰদান কৰে অৰ্থাৎ সেই থ্ৰেছহোল্ডেই শক্তি দিয়ে চন্দ্ৰযান তিনিক আৰু সেই থ্ৰেছহোল্ডৰ সহায়ত বা থ্ৰেছহোল্ড ব্ৰেকিঙৰ সহায়ত এটা এটা কক্ষপথ পৰিভ্ৰমণ কৰি গ্ৰেভিটিৰ সহায়ত বা মধ্যাকৰ্ষণ বলৰ সহায়ত চন্দ্ৰযান তিনি ইমান দিনে আগবাঢ়ি আহিছিল আৰু 384,300 কিলোমিটাৰ হেলাৰঙে অতিক্ৰম কৰিলে এতিয়া 100 কিলোমিটাৰ বাকী আছে অৰ্থাৎ 384,400 কিলোমিটাৰৰ এতিয়া 100 কিলোমিটাৰ বাকী এতিয়া ইতিমধ্যে যিখিনি থ্ৰেছহোল্ড ব্ৰেকিং আৰু কণ্ট্ৰল ব্ৰেকিঙৰ সহায়ত চন্দ্ৰযান তিনি চলি আছিল এতিয়া অৱশেষত সেই ব্ৰেকিং বন্ধ কৰি দিয়া হ'ব মানে যেতিয়া 100 কিলোমিটাৰ সেই পৰিভ্ৰমণ কাল থাকিব বা 100 কিলোমিটাৰৰ দূৰত্ব থাকিব চন্দ্ৰলৈ সেই সময়তেই সকলো ব্ৰেকিং শূন্য কৰি দিয়া হ'ব আৰু তাৰ পাছত লাহে লাহে যেতিয়া চন্দ্ৰযান আকৌ তললৈ যাব প্ৰায় 30 কিলোমিটাৰমান বাকী থকা অৱস্থাত চন্দ্ৰযান তিনি উপঙি চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিবলৈ চেষ্টা কৰিব যিটো চন্দ্ৰযান 2ও কৰিছিল এইবাৰ চন্দ্ৰযান 3ও কৰিব চন্দ্ৰযান 2ৰ ক্ষেত্ৰতো সেইটো দেখিবলৈ পোৱা গৈছিল আৰু এইবাৰ যাতে কোনো ধৰণৰ ত্ৰুটি বিচ্যুতি থাকি নাযায় তাৰ বাবে বিজ্ঞানীসকলে অশেষ প্ৰচেষ্টা কৰিছে অত্যাধুনিক বিভিন্ন বিশেষ সা সৰঞ্জামৰ সুবিধা লোৱা হৈছে কৌশল আছে ইয়াত সেইখিনি বাৰু থাকিবই বা আছেই কিন্তু সমান্তৰালভাৱে উপঙি সেই প্ৰৱেশ কৰি বা চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ সেই ক্ষণটো হ'ব সবাতোকৈ ডাঙৰ ক্ষণ যিটো 23 আগষ্টৰ সন্ধিয়া 5:47 হ'ব আৰু তাৰ বাবে আমি অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছোঁ লগতে ইতিমধ্যে ভাৰতৰ এই পদক্ষেপসকলে প্ৰশংসা কৰিছে জাৰ্মানৰ যি স্পেচ চেণ্টাৰ আছে সেই স্পেচ চেণ্টাৰৰ পৰা যিটো ইণ্টাৰনেশ্যনেল স্পেচ চেণ্টাৰ তাত থকা জাৰ্মানৰ বিজ্ঞানীসকল বা জাৰ্মানৰ যিবোৰ অত্যাধুনিক কেমেৰা তাত সংলগ্ন হৈ আছে সেই কেমেৰাটো চন্দ্ৰযান তিনি ইতিমধ্যে ধৰা পৰিছে আৰু বাকী যিবোৰ দেশ আছে ভাৰতক সহযোগ কৰা দেশ তেওঁলোকে যিখিনি তথ্য পায় লগে লগে চন্দ্ৰযান তিনিৰ সেই তথ্যবোৰ আমাৰ ভাৰতৰ ইছৰোৰ বিজ্ঞানীসকলক দি আছে চন্দ্ৰযান তিনিৰ গতিপথৰ প্ৰতিটো খবৰ ইছৰোৰ বিজ্ঞানীসকলক দি আছে আৰু এতিয়া শেষ পৰ্যায়ত যিহেতু আহি উপনীত হৈছেহি ইমান দিনে থ্ৰেছহোল্ড ব্ৰেকিং আৰু কণ্ট্ৰল ব্ৰেকিঙৰ সহায়ত চন্দ্ৰযান তিনি আগবাঢ়ি গৈ আছিল আৰু অৱশেষত এতিয়া কম্পালচন আৰু লগতে আমি যদি যিটো লেণ্ডাৰ মডিউল সেই লেণ্ডাৰ মডিউলৰ বিভক্তিকৰণ প্ৰক্ৰিয়া হ'ব সেই বিভক্তিকৰণ প্ৰক্ৰিয়াৰ পাছতেই লেণ্ডাৰ মডিউলটোৱে 100 কিলোমিটাৰ দূৰত্ব থকাৰ সময়ছোৱাত শূন্য একেবাৰে গতি শূন্য কৰি দিয়া হ'ব ইছৰোৰ বিজ্ঞানীসকলৰ তৰফৰ পৰা
তাৰ পাছত 30-40 কিলোমিটাৰ থকা অৱস্থাত সেইখন উপঙি চন্দ্ৰপৃষ্ঠত প্ৰৱেশ কৰিব আৰু তেতিয়াই ছফ্ট লেণ্ডিঙৰ চেষ্টা কৰিব। এই ক্ষণটোৱে হৈছে ছফ্ট লেণ্ডিঙৰ ক্ষণ, যিটো 23 আগষ্টত হ'ব আৰু কাইলৈ এই সমগ্ৰ মডিউল বিভক্তিকৰণ প্ৰক্ৰিয়াটো অৰ্থাৎ 17 আগষ্টত হ'ব আৰু 17 আগষ্টৰ মডিউল বিভক্তিকৰণ প্ৰক্ৰিয়াৰ পাছতেই লাহে লাহে উপঙি চন্দ্ৰযান তললৈ গৈ থাকিব অৰ্থাৎ চন্দ্ৰপৃষ্ঠলৈ গৈ থাকিব আৰু তাৰ পাছতেই ছফ্ট লেণ্ডিং হ'ব বুলি আমি আশাবাদী। আপোনালোকো নিশ্চয় আশাবাদী, আপোনালোকৰ মতামত আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব।